এভরিওয়ান স্বাগতম জানাইছো অসমীয়া বৰি মইনা চেনেলৰ অন্য এটা ভিডিঅলৈ চাই থাকিব ভিডিঅটো শেষলৈকে আৰু এতিয়া যাওঁ ৰেখাহাতৰ ঘৰত মানে বিয়া যে হৈ গ'ল ইতিমধ্যে তাই আজি আত্মঙলা খাবলৈ আহিব তাতে যাওঁ আৰু আজি দুটা জেগাত মানে ভাত খোৱাৰ নিমন্ত্ৰণ আছিলে মামীহঁতৰ ঘৰতো আছিলে তাত মা আৰু বাইদেউ গৈছে আমি ৰাতিলৈ খামগৈ আৰু এতিয়া তাত যাওঁ আপোনালোকে চাই থাকিব ভিডিঅটো শেষলৈকে যদিহে ভাল পায় তেনেহ'লে প্লিজ লাইক কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰি লোৱা নাই ছাবস্ক্ৰাইব কৰি ল'ব ব'লক এতিয়া যাওঁ ৰেডি হ'লোঁ এনেকৈয়ে চিম্পুলকৈ ওলাইছোঁ কাৰণ আজি আত্মঙল হয় যিহেতুকে আৰু হাজবেণ্ড আৰু মই যাম এতিয়া তালৈ চাই থাকক আপোনালোকে ভিডিঅ'টো এতিয়া আৰু এইফালে চোৱা এবাৰ গৈ আছোঁ ভোজন খাবলৈ ভোজন খাবলৈ গৈ আছে পালোহি আৰু আমাৰ ইয়াত নতুন বোৱাৰীজনী কি খবৰ এতিয়া ভাল আৰু এতিয়া ফটো উঠিলো আমি কেইগৰাকীমান আগতে আহিছে আৰু এইফালে ৰাজু মানে মেকআপ আৰ্টিষ্ট আৰু এতিয়া খাই লওঁ মানে বঢ়িয়া আছে ৰাজু আৰু এইফালে বহুত দিনৰ পাছত বান্ধৱীজনী লগ পালোঁ একেলগে পঢ়িছিলোঁ আমি ক্লাছ এইটৰ পৰা নেকি ন এইটৰ পৰা একেলগে পঢ়িছিলোঁ আৰু তাইও বিয়া হ'ল আৰু এতিয়া কি খবৰ কৈ দিয়া আৰু ভালেই আৰু যিহেতুকে চ'ত মাহত অহা যোৱা কৰিব নোৱাৰে সেইকাৰণে ফাগুণত আহিব ফাগুণৰ লাষ্টত নহ'লে বহাগৰ ফাৰ্ষ্টত ফাগুণত আহিলে চ'তৰ একমাহ থাকিব পাৰিম না কোৱা আছে অলৰেডি একমাহ থাকিম বুলি আৰু ঠিক আছে এতিয়া যাওঁ আৰু টাইম বহুত হ'ল বাই বাই ফটো উঠিলোঁ ভিডিঅ' কৰিলোঁ ভাল লাগিলে আৰু আকৌ লগ পাম আৰু তাইৰ ভিডিঅ'টো চাব দে তাইও বনাই আছে ভিডিঅ' ময়ো অলপ চলপকে দি আছোঁ সম্পূৰ্ণকৈ দিব নোৱাৰোঁ কাৰণ এতিয়া নতুন এখন ঘৰ গৈছোঁ পটককৈ দিয়াটো সুবিধা অসুবিধাৰ কথা আছে আৰু তাতে আলহী দুলহীও কথা আছে অহা যোৱা কৰি আছে চ' অলপ অলপ পাৰ্ট পাৰ্টকৈ দি আছোঁ চাই থাকিব ভিডিঅ' এডিট কৰোঁতে বহুত সময় লাগে গতিকে অলপমান লাহে লাহে দি দিয়ে হ'ল আৰু ন হয় ঠিক আছে অ'কে বাই বাই এতিয়া আহিলোঁ মামাহঁতৰ ঘৰলৈ সন্ধিয়া চাৰে ছটামানে বাজি গ'ল আৰু মামাৰ ছোৱালী আইমণিয়ে বি এ পাছ কৰিলে ৰিজাল্টটো ওলালে আৰু ৰিজাল্টটো ভালেই হৈছে ভাত খোৱাৰ নিমন্ত্ৰণটো আছিলে দুপৰীয়া কিন্তু দুপৰীয়া আমি যিহেতুকে আত্মঙলাত খাবলৈ গ'লোঁ গতিকে ইয়াত নাহিলোঁ ইয়াত বাইদেউ আৰু মায়ে খালে এতিয়া সন্ধিয়া সাতটামান বাজিলে আৰু ৰাতি ভাত খাই গৈ একেবাৰে যাম চাই থাকক আপোনালোকে শেষলৈকে ভিডিঅ'টো এতিয়া অকণমান পোৱালিটোৰ লগতে খেলোঁগৈ কাৰণ বাকী একো কাম নাই এতিয়া এইফালে চোৱা এইফালে দেখা যাওক আৰু তেতিয়াহে ভাল আগলৈ দিয়েচোন বিজি মেন লেলেটি ওলাই গ'ল ল'ৰাটো অকণ হাঁহি দিয়াচোন অকণ হাঁহি দিয়াচোন এয়া দাদা এজন আহিছে এইয়াও আৰু এজন দাদা আহিছে এইয়া আৰু দাদা মাৰি দিছা
Phone lagi sih? Oh, oh, belumnya masih sun. Dat kita sun, sun, dat kita sun. Ih, lupa. Iya, dat kita sun. Sun, cuma dat kita sun. Sun, cuma dat kita. Ih, live tu sokut lagi. Dat kita ulah sih. Mau balik ke mana? Hah, itu sahaja. Lagi, dus tu sah. টোপনি ধৰিছে বুলি লৰাটো খুবৰে আহিছে একবা বনাম অ' এইয়া টোপনি যাব এটা টু টু মই খাতি বাতে নাই বুলি কিয় খাতি বাতে নাই ধু ধু থাকো দেখোন আই ফলা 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 বুলি না যাও উঠিছে দেখানা পিটেৰে এতিয়া খাবলৈ লৈছো ভাত আৰু ভিডিঅ' কৰিব পাহৰিয়ে থাকো অকণমান খোৱাৰ পাছতে আকৌ ভিডিঅ' কৰিছোঁ মাছ আছিলে তাৰপিছত দালি ভাজি পাপৰ বেঙেনা ফ্ৰাই এনেকৈয়ে খাই বৈ ল'লোঁ আৰু আজিৰ এই সৰুকৈ ব্লগটো ইমানতে সামৰিছোঁ ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰি লোৱা নাই ছাবস্ক্ৰাইব কৰি ল'ব এই ভিডিঅ'টো ইমানখিনি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ লগ পাইছোঁ এটা নতুন ভিডিঅ'ৰ সৈতে সকলো ভালে থাকক বাই বাই